হেল্ল' ষ্টুডেণ্টছ এই ভিডিঅ'টোৰ জৰিয়তে এনিমেলছ নামৰ কয়তাটোৰ পৰা ইম্পৰ্টেণ্ট এম চি কিউখিনি আলোচনা কৰিবলৈ গৈ আছোঁ আৰু এই কুৱেশ্যনখিনি অহা এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি থ্ৰিত হ'বলৈকে যিখন পৰীক্ষা সেই পৰীক্ষাত যথেষ্টখিনি সম্ভাৱনা আছে এই কুৱেশ্যনখিনি অহা গতিকে তোমালোকে এই ভিডিঅ'টো মনোযোগেৰে চাবা আৰু যদি এই চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা যাতে এইচ এছ এল চি পৰীক্ষাৰ বাকী তথ্যবিলাক সোনকালে পাব পাৰা এতিয়া আহাচোন আমি কুৱেশ্যনলৈ যাওঁ এক নম্বৰত আছে হো ৱান টু টাৰ্ণ এণ্ড লীভ উইথ এনিমেলছ কোনে এনিমেলছৰ হ'ব বিচাৰিছিলে আৰু এনিমেলছৰ লগত থাকিব বিচাৰিছিলে মানে জীৱন যাপন কৰিব বিচাৰিছিলে মানে এনিমেলস নামের কবিতাট কোনে এনিমেলছলৈ পরিবর্তন হব আৰু তেওঁলোকৰ লগত থাকিব বিচাৰিছিলে অপশ্যনত দিয়া আছে দ্য পয়েট বি বাৰ্ডছ সি গোষ্ট দি পিপুল ইয়াততো বাকীবিলাক নাই কোনে বিচাৰিছিলে ইয়াত বিচাৰিছিলে দ্য পয়েট তাৰপিছত দুই নম্বৰত কি আছে হু ইজ দ্য পয়েট অফ দ্য পয়েম এনিমেলছ এনিমেলস নামর কবিতাটির কবিজনের নাম কি অরূপ কুমার দত্ত বি নম্বরে রবিন ক্লেন সি নম্বরে আছে ওয়ার্ল্ড হোয়াইটম্যান দুই নম্বর আছে লেসলি নরিস গতি ইয়ার কবি পয়েট তার নাম হল কি ওয়ার্ল্ড হাইটম্যান তারপর তিন নম্বর আছে হু আর দে হিয়ার হু আর দে মানে এই কবিতাটি মানে এনিমেলছ নামৰ কবিতাটোত দে বুলি কাক সম্বোধন কৰা হৈছে মানে দে বুলি কাক কোৱা হৈছে দ্য হিউমেন বিংছ মানুহসকলক দ্য এনিমেলছ জন্তুবোৰক হিজ ফ্ৰেণ্ডছ তেওঁৰ বন্ধুবোৰক দ্য পয়েট কবিক গতিকে ইয়াত দে বুলি দে বুলি কাক কোৱা হৈছে ইয়াত দে বুলি মানুহকতো কোৱা হোৱা নাই ইয়াত এনিমেলছবিলাকক কোৱা হৈছে দে বুলি চাৰি নম্বৰত আছে হাউ ডু দে ছো দেওয়ার লাভ ভাল ভালপতো কেনকে এক্সপ্রেস করে দেখায় ইমোশনেলি আবেগিকভাবে কমপ্লেক্সলি জটিলভাবে আর্টিফিসিয়ালি কৃত্রিমভাবে প্লেনলি সম গতি শুদ্ধত্ব হব কি প্লেনলি পাঁচ নম্বর আছে হোয়াট ডু দা এনিমেলস নট ডু ফর দেয়ার সিনস মানে জন্তুব কি পাপ নকল যাপ ভুল সেই ভুলরকে কি নকৰে

এন্ড দেু নট কমিট সিন আর সিঁতে পাপ করব প্রতিশ্রুতি নকরে গতি শুদ্ধ উত্তর কি হব দেু নট লাই এ ওয়েক ইন ডার্ক এন্ড উইভ সি গভীর রাতে না থাকে ছয় নম্বর হব হাই ডাজ নো নীল টু বিকজ এই কবিতাটি কোয়া হয়েছে যে সিঁতে কি নকৰে আঁঠু নাকাৰে কাৰণ কিয় নাকাৰে তেওঁলোকে যে কাৰো ওচৰত আঁঠু নাকাৰে সেইটো ইয়াৰ কাৰণটো কি দে আৰ ইকুৱেল ইয়াত কোৱা হৈছে অপশ্যন ইয়াত কোৱা হৈছে ৱাল আৰ ইকুৱেল বিনময়ত কোৱা হৈছে চামুনি চুপৰিয় মানে চব সকলো সমান আৰু ইয়াত কোৱা হৈছে বিনিয়োগত কোৱা হৈছে চামুনি চুপৰিয় কিছুমান হ'ল একেবাৰে ওপৰৰ মানুহ মানে ওপৰৰ ডাঙৰ চামুৱান ইজ ইনফেৰিয়ৰ কিছুমান সৰু অল আৰ পাৱাৰফুল চব পাৱাৰফুল মানে এইটো কাৰণত এনেকুৱা নহয় ইয়াৰ যিটো শুদ্ধ উত্তৰ তাৰমানে এজনে আনজনৰ ওচৰত যে আঁঠু নাকাৰে এজনে আনজনৰ ওচৰত প্ৰাৰ্থনা নকৰে ইয়াৰ কাৰণটো ক হ'ল কি অৱল আৰ পি এল কোনেও সৰু নহয় কোনেও ডাঙৰ নহয় তেওঁলোকে চব সকলো নিজকে সকলোকে সমান বুলি ভাবে এনেকুৱা হাট ডু দে ব্লিং টু দ্য পয়েন্ট সিঁতে কবির কি কোরিয়াই আনে কি আনি দিয়ে এ সিনসিয়ারিটি নম্বর মানি সি লাভ এন্ড এফেকশন ডি ফেমিলিয়ারিটি ক্ষুদ্রত্ব হব কি লাভ এন্ড এফেকশন যার কারণে কবিয়ে এনিমেলস হবলে নিজকে ইচ্ছা প্রকাশ করেছিল আট নম্বর দিয়া আছে সেইবিল কোশিন মানে মেট্রিক পরীক্ষা আহিবই ডেছ দে আৰ প্লেচিড এণ্ড চেল্ফ কণ্টেণ্ট এই যিটো আণ্ডাৰলাইন কৰা আছে এই আণ্ডাৰলাইন কৰা শব্দটোৰ মিনিংটো কি হ'ব প্লেচিড ইয়াৰ মিনিংটো হ'ব কাল কাল্ম এণ্ড পিচফুল ন নম্বৰ দিয়া আছে ৱৰ্ল্ড হোৱাইট মেন ৱাজ এ পয়েট অফ ৱৰ্ল্ড হোৱাইট মেনে এজন যি কবি আছিলে কৰ এমেৰিকা লণ্ডন ইণ্ডিয়া জাপান তেওঁ কৰ কবি আছিলে তেওঁ নিশ্চয় আমেরিকার কবি আসলে তারপর দশ নম্বর দিয়া আছে নট ওয়ান ইজ ডিমেন্টেড উইথ মেনিয়া এই ডিমেন্টেড শব্দটোৰ অর্থ কি হব ডিমেন্টেড শব্দটোৰ অর্থ হব মেড